Hello everyone, welcome back to my YouTube channel. আশা কৰো আপোনালোক আটায়ে ভালে আছে। আজি মই আপোনালোকৰ মাজত অতি সহজে বনাব পৰা শাহী পনীৰৰ এটা ৰেচিপি লৈ আহিছো। আশা কৰো ভিডিওটি চাই ভাল পাব আৰু ভিডিওটি ভাল পালে শেষত লাইক, কমেন্ট, শেয়াৰৰ লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন ভিডিওটোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে মই 250 গ্ৰাম পনীৰ লৈছো। এতিয়া এটা কেৰাহীত প্ৰায় 2 চামুচ ৰিফাইন অইল দিছো। তেলখিনি গৰম হ'বলৈ দিছো। গৰম হোৱাৰ পিছত পনীৰৰ টুকুৰা কেইটা দি দিছো। এতিয়া সোৱাদ অনুযায়ী নিমখ, আধা চামুচ ধনিয়া গুৰি, আধা চামুচ জালুকৰ গুৰি দি দিছো। এতিয়া পনীৰৰ টুকুৰা কেইটা অকনমান লাহে লাহে লৰাই আছো যাতে পনীৰৰ টুকুৰা কেইটা ভাঙি নাযায়। এয়া পনীৰ ভালদৰে ফ্ৰাই হৈ উঠিছে আৰু এতিয়া এখন বাচনত কেৰাহীৰ পৰা উঠাই লৈছো। এতিয়া সেই একেটা কেৰাহীতে এচামুচ মিঠাতেল দিছো। তেলখিনি গৰম হোৱাৰ পিছত তাত কেঁচা পিয়াজ, কেঁচা বিলাহী দি দিছো আৰু অকনমান সময় লৰাই আছো। তাৰ পিছত তাত সোৱাদ অনুযায়ী নিমখ অকনমান দি দিছো। আকৌ ভালদৰে লৰাই আছো। এতিয়া কেৰাহীত আধা কাপ কাজু বাদাম দি দিছো আৰু ভালদৰে লৰাই আছো। প্ৰায় 2 মিনিট ভালদৰে ভাজি লোৱাৰ পিছত ঢাকনি লগাই দিছো। প্ৰায় 2 মিনিট পিছত ঢাকনিখন গুচাই দিছো আৰু এয়া চাওক বিলাহীখিনি প্ৰায় সিজি উঠিছে। আৰু এতিয়া এটা মিক্সাৰত লৈছো। ভালদৰে ঠাণ্ডা কৰি লৈ মিক্সিত আটাইখিনি মিহি কৰি লৈছো। এতিয়া আকৌ কেঁচা মছলাখিনি গুৰি কৰিবলৈ এটা মিক্সি লৈছো। তাত জিৰা, জালুক, মাহপাত, পাঁচফোৰণ, লং, ইলাইচি আটাইখিনি লৈ ভালদৰে গুৰি কৰি লৈছো। এতিয়া আকৌ এটা কেৰাহীত এচামুচ বাটাৰ দিছো। আপুনি মিঠাতেলো দিব পাৰে। বাটাৰখিনি ভালদৰে গলি যোৱাৰ পিছত মিক্সিত পিচি লোৱা বিলাহী আৰু কাজু বাদামৰ পেষ্টখিনি কেৰাহীত দি দিছো। ভালদৰে লৰাই লৈছো আৰু এয়া খুন্দি লোৱা কেঁচা মছলাৰ গুৰি এচামুচ ছটিয়াই লৈছো। আকৌ ভালদৰে লাৰি লৈছো। গেছটো একেবাৰে ল' ফ্লেমত ৰাখি এনেদৰে লাৰি থাকিব, নহলে কেৰাহীৰ তলিত লাগি ধৰিব পাৰে। এতিয়া এচামুচ ক্ৰীম দিছো আৰু আকৌ ভালদৰে লৰাই আছো। ক্ৰীমখিনি ভালদৰে মিহলি কৰি লৈ আধা কাপ পানী দি দিছো। লগে লগে লৰাইও থাকিব যাতে লাম্প হৈ নুঠে। এতিয়া আধা চামুচ হালধি গুৰি দি ভালদৰে মিহলি কৰি লৈছো। একেৰাহে প্ৰায় 2 মিনিট লৰাই থকাৰ পিছত ভাজি লোৱা পনীৰৰ টুকুৰা কেইটা কেৰাহীত দি দিছো। পেষ্টখিনিৰ লগত পনীৰৰ টুকুৰা কেইটাক ভালদৰে মিহলি কৰি লৈছো। আকৌ আধা কাপ পানী দি 2 মিনিটৰ বাবে উতলিবলৈ দিছো। এতিয়া অকনমান কচুৰি মেথি ছটিয়াই দিছো। আপুনি ধনিয়া বা মান ধনিয়াও দিব পাৰে। গেছৰ ফ্লেম নুমাই দিছো আৰু এয়া আমাৰ শাহী পনীৰ একদম ৰেডি। এতিয়া এটা বাটিত সাৰ্ভ কৰিছো। গৰম গৰম ভাত অথবা ৰুটিৰ লগত খাবলৈ খুবেই ধুনীয়া হয়। আপুনিও এনেকৈ নিশ্চয় ট্ৰাই কৰিব। ৰেচিপিটো চাই কেনেকুৱা পালে কমেন্ট কৰি নিশ্চয় জনাব আৰু ভিডিওটি ভাল পালে লাইক, কমেন্ট, শেয়াৰৰ লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহিছো। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।